আপোনালোকক সকলোকে নমস্কাৰ জনালোঁ। নতুন ৰেচিপি লৈ আপোনালোকৰ মাজত আকৌ পাঞ্চি। আপোনালোকে সেইটো ফুল নিশ্চয় দেখিছে। এইটো হ'ল ডিংডিঙিয়াৰ ফুল। ডিংডিঙিয়াৰ বাকলিটো গুচাই বইল কৰি খালে কেঞ্চাৰ ৰোগীয়ে অলপ সুফল পায় বুলি শুনা গৈছে। বাচাটো অলপ দেখুৱাই দিলোঁ, ইয়াৰ মাজতো পেলাই দিলেই হ'ল। এইটো ফুল ভাজি খাব পাৰি বা শুকান মাছৰ লগতো অলপ ঝোল বনাই খাব পাৰে। এতিয়া মই সেইটো ভাজিম, আপোনালোকে চাই থাকক। এইটো বাচাৰ পিছত মই ধুই দিম, ধোৱাৰ পিছত বইল কৰিম। বইল কৰাৰ পিছত এই বইল কৰা পানীখিনি পেলাই দিব লাগে, নহ'লে বেছি তিতা হৈ যায়। এইটো বাচাৰ পিছত মই ধুই লৈছোঁ। অলপ সময় বইল কৰিব লাগে। পানীখিনি অলপ ৰঙা হোৱালৈকে বইল কৰিব লাগে। সেইটো ফুলত বহুত গুণাগুণ আছে, আমি গম নাপাওঁ। তিতা বস্তুত বহুত গুণাগুণ থাকে। সেইটো ফুলটো আগৰ মানুহে খাই আহিছে, তাত নিশ্চয় কিবা এটা ভাল গুণ আছে। এতিয়া মই ভালকৈ বইল কৰিছোঁ। এতিয়া বইল কৰা হৈ গৈছে, এইটো নমাই লওঁ। এতিয়া পানীখিনি পেলাই দিম, তাৰপিছত আকৌ ধুই ল'ম। ধোৱাৰ পিছত সৰু সৰু মিহি মিহিকৈ কাটি ল'ম। সেইটো পানী অলপ ৰঙাকৈ ওলাই যায়, সেইখিনি পানী পেলাই দিব লাগে। সেইটো ফুলটো ভাজিবৰ কাৰণে একো নালাগে। পিঁয়াজ লৈছোঁ, জলকীয়া লৈছোঁ আৰু অলপ খাৰ লৈছোঁ। নহৰু অলপ দিব পাৰে। কেৰাহী গৰম হ'ল, মিঠাতেল দিলোঁ। মিঠাতেল অলপ চাই পেলাই দিছোঁ, অলপ বেছিকৈ দিছোঁ, বেছি কম দিয়া নাই। তেল গৰম হৈছে না নাই অলপ নিমখ দি পেলাই চালোঁ। তাৰপিছত এইটো পিঁয়াজটো দি দিম। পিঁয়াজটো অলপ গল্ডেন কালাৰ হোৱালৈকে ভাজি থাকিম। কেঁচা জলকীয়া এনেকুৱা কাটি দি দিলোঁ। হালধি দিছোঁ। এইটো সময়ত নহৰু ফটা দিব পাৰে। মোৰ নহৰু নাছিলে, সেইকাৰণে দিয়া নাই মই। নহৰু নিদিয়াকৈও ভাল লাগে। এতিয়া পিঁয়াজ ভাজা হ'ল, এতিয়া শাকখিনি দি দিওঁ।
এতিয়া নিমখ দি দিলোঁ। এতিয়া ঢাকনি দি ভাজি থাকিম পানী নিদিয়াকৈ। এতিয়া খাৰ দি দিম। খাৰ বেছি দিব নালাগে, 4 চামুচমান দিলে হ'ব। খাৰটো তেনেকুৱা ছটিয়াই দিলে হ'ল। এতিয়া আকৌ খাৰ দি দিম। আগতে 2 চামুচ দিছিলোঁ, এতিয়া আকৌ 2 চামুচ দি দিলোঁ। এইটো ফুল খাৰ নিদিলে কি হয়, এইটো ঠৰঙা হৈ থাকে, ভালকৈ নিসিজাৰ নিচিনা লাগে। খাৰ দিলে অলপ মাজে মাজে গলি যায়। আকৌ বেছি খাৰ দিলে বেছিকৈ গেলি যায়, তেতিয়া খাবলৈ আকৌ বেয়া লাগে। আৰু মাজে মাজে অলপ গলি গ'লে খাবলৈ ভাল হয়, তিতাও অলপ কমে। এইটো চাওক, আধা গলি গৈছে, আধা গলা নাই, তেতিয়া খাবলৈ টেষ্টি হয়। চব গলি গ'লে খাবলৈ বেয়া লাগে। মোৰ শাকখিনি ভাজা হৈ গ'ল। এতিয়া নমাই দিছোঁ। আজি ইয়াতে সামৰিছোঁ। আকৌ নতুন ভিডিঅ' লৈ আপোনালোকৰ ওচৰত আহি যাম। ধন্যবাদ।